নমস্কাৰ। ৰক্তদান হৈছে মহাদান। ৰক্তদান কৰিলে আপুনি আন এজন ব্যক্তিৰ জীৱন ৰক্ষা কৰিব পৰাৰ উপৰিও আপোনাৰ নিজৰ যিটো শৰীৰৰ কাৰণেও ৰক্তদান যথেষ্ট কি হয়, ভাল হয়। ৰক্তদান কৰাৰ ফলত আপোনাৰ বিভিন্ন বেমাৰ নোহোৱাকৈ থাকে বা বেমাৰৰ ক্ষেত্ৰত ভাল হয়। আজি অৰ্থাৎ 7/8/2021 তাৰিখে দৰং জিলাৰ উদমাৰী প্ৰাথমিক বিদ্যালয়ত ইউনিটি কলেজ শাখাৰ সহযোগত আৰু উদমাৰী যুৱ সংঘৰ উদ্যোগত এটি ৰক্তদান শিবিৰৰ আয়োজন কৰা হৈছে। সময়টো হৈছে দিনৰ 10 বজাত। দৰং জিলা আৰু ওদালগুৰি জিলাৰ যিসকল শিক্ষাগুৰুৱে মোৰ ভিডিঅ' চাই বা যিসকলে এই ভিডিঅ' এই শিক্ষক নহ'লেও আনসকলে মোৰ ভিডিঅ' চাই, আপোনালোকক অনুৰোধ জনাইছোঁ, আপোনালোকে যদি ভাবে আপোনালোকে ৰক্তদান কৰিব পৰা হিচাপে যোগ্য বা আপোনালোকে সুস্থ, তেতিয়াহ'লে আপোনালোকে উদমাৰী প্ৰাথমিক বিদ্যালয়লৈকে আহক। উদমাৰী প্ৰাথমিক বিদ্যালয়ত ইউনিটি কলেজ শাখাৰ সহযোগত আৰু উদমাৰী যি যুৱ সংঘ আছে, যুৱ সংঘৰ উদ্যোগত এটি ৰক্তদান শিবিৰৰ আয়োজন কৰা হৈছে। আৰু এই যি ৰক্তদান কৰাৰ ফলত যিখিনি ব্লাড আহিব, ৰক্ত আহিব, এইখিনি কোনো নিৰ্দিষ্ট এঠাইত জমা কৰা হ'ব আৰু যিসকল ৰক্তৰ কাৰণে প্ৰয়োজন মানে লোক যিসকলক ৰক্তৰ প্ৰয়োজন হয় সেই মানুহবিলাকক যোগান ধৰা হ'ব। গতিকে এই ইউনিটি কলেজ শাখাৰ এইটো এটি উল্লেখযোগ্য পদক্ষেপ আৰু উদমাৰী যুৱ সংঘৰো এইটো আদৰণীয় পদক্ষেপ। গতিকে আমিও যাম, আমি নিজেও যাম, আজি তাতে 10টা বজাত গৈ আমি ৰক্তদান কৰিম। আৰু আপোনালোকে যদি কোনোবা সদা হয় ব্যক্তি আছে, ছাৰ বাইদেউ আছে, অভিভাৱক আছে, ছাত্ৰ ছাত্ৰী আছে যে কি ৰক্তদান কৰিম বুলি ভাবিছে, গতিকে তেতিয়াহ'লে আপোনালোকে হেৰি কৰক, 10 বজাত উদমাৰী প্ৰাথমিক বিদ্যালয়লৈকে আহক। দৰং জিলাত অৱস্থিত এই বিদ্যালয়খন, এই কলাইগাঁও নিশ্চয় আপোনালোকে জানে, কলাইগাঁও এখন ডাঙৰ, যথেষ্ট ডাঙৰ ঠাই। কলাইগাঁৱৰ পৰা প্ৰায় 2 কিলোমিটাৰমান যদি দক্ষিণে যায়, দক্ষিণে গ'লে সেই উদমাৰী প্ৰাথমিক বিদ্যালয়খন পোৱা যায়, তাত এই শিবিৰটো অনুষ্ঠিত হ'ব। গতিকে আপোনালোক সকলোকে অনুৰোধ জনাইছোঁ, যিসকলে ভাবে যে কি ৰক্তদান কৰিব বিচাৰে বা ৰক্তদান কৰিব হিচাপে আপোনালোকে আপুনি নিজকে যোগ্য বুলি ভাবে, সুস্থ বুলি ভাবে, আপোনালোকে আহক। আহিলে তাত আপোনালোকে ৰক্তদান কৰিব পাৰিব আৰু আপোনাৰ এই ৰক্তৰ দ্বাৰা আন এজন ব্যক্তিৰ জীৱন ৰক্ষা হ'ব। ধন্যবাদ।